বিশ্বনাথ হয় বিভিন্ন পেজত এতিয়া আমাৰ বিশ্বনাথ জীয়াই আছে ৰাজদ্বীপ দাৰ সেইখন নাটকৰ তৰালি বাই দি আছে খুব ধুনীয়াকৈ আমি এটা কথা বাৰে বাৰে কৈ আছো আমি কোনো চমকৰ আশ্ৰয় কম লম আমি নাটকৰ চমকৰ আশ্ৰয় লম

আপনি নিশ্চয়ই থিয়েটারখনের বিষয়ে জানাম রাজধানী থিয়েটার এবার আত্ম প্রকাশ করব অহা সতেরো আগস্টত আমি রমিয়ার কলমন্দির আমি নাট্যযাত্রা আরম্ভ করি আর নতুন থিয়েটার নতুন মন নতুন আবেগ নতুন অনুভূতি ল পেলে আমি আগবাড়ি আমি এটা কথা বারে বারে কয়ে আমি কোনো চমকর আশ্রয় কম লম আমি নাটকর চমকর আশ্রয় লম অভিনয় চমকৰ আশ্ৰয় লম কাহিনী চমকৰ আশ্ৰয় লম যিটো আচলতে মূল মন্ত্ৰ এখন নাটকৰ সকলকৈ জোৰদাৰ কৌশলটোৱে হ'ল কাহিনী গতিকে আমাৰ তিনিখন নাটকে ভিন্ন সোৱাদৰ ভিন্ন কাহিনীৰে ৰচিত হৈছে অভিজিত ভট্টাচাৰ্যৰ দুখন নাটক তপস্যা আৰু মচিডিম তোমাৰ সেন্দুৰ যিটো নামে মহিলাসকলে শুনিলে গান থিয়ৰি যায় মচিডিম তোমাৰ সেন্দুৰ এখন কপালৰ সেন্দুৰ দিয়া যায় আৰু মচিও দিয়া যায় এই যিটো তাৰ মাজৰ সময় পৰিৱেশ এইটো বোলে এখন নাটক আৰু এখন নাটক হ'ল বিশ্বনাথ জীয়াই আছে যিখন আজি ৰিহাৰ্চল হৈ আছে সমীতৰ কাম কৰি বিশ্বনাথ জীয়াই আছে যিখন নাটক বৰ্তমান চৰ্চাত আছে হয় আমি দেখি আছো বা আমাৰ ভিভাৰসমূহ দেখি আছে বিভিন্ন পেজত হয় এই বিষয়ে কি ক'ব সেইটোৱে আমাৰ তিনিখন নাটকতে আমি চৰ্চা নিবলৈ চেষ্টা কৰিছোঁ যেনেকৈ মুছলিম তোমাৰ সেন্দুৰখনো এতিয়া মানুহৰ মনে মনে মুখে মুখি হৈ গৈছে বিশ্বনাথ হৈ গৈছে আমি তিনিখন নাটক ইখনো আমি সমানেই মানুহৰ মাজলৈ নিবলৈ চেষ্টা কৰিম তপস্যা তিনিখন নাটকতে সমানে আমি জোৰ দিয়াৰ চেষ্টা কৰিছোঁ আমি তিনিখন নাটকে সমানে উলিয়াই নিয়াৰ চেষ্টা কৰিছোঁ আৰু মোৰ এটাই সাহস যদিহে মোক এখন থিয়েটাৰৰ দায়িত্ব দিছে কিন্তু মোৰ লগত যিখিনি মানুহ আছে প্ৰতিটো বিভাগৰ লাইটেই হওক চাউণ্ডেই হওক শ্বেটিং শ্ব'ৰে হওক সংগীতৰে হওক বাদ্যযন্ত্ৰীয়ে হওক শব্দৰে হওক বা অভিনেতা অভিনেত্ৰীয়ে হওক একদম জোৰদাৰ এটা গ্ৰুপ জোৰদাৰ বহুত দিনৰ মূৰত তাৰমানে চব পিনে মই অভিনয় অভিনেতাসকলক মানে বেলেঞ্চিং এটা গ্ৰুপ পাইছোঁ আৰু এইটো মই সুবিধাও লৈছোঁ মই সকলোৰে পৰা একেলগে আমি ইজনে সিজনৰ পৰা সিজনে সিজনৰ পৰা শিকি মেলি এটা বি বেলেগ ঠাইলৈ এখন নাটক নিয়াই দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ অসমবাসী ৰাইজে এই নাটকখনৰ বিষয়ে নাটকখন হল ভূপেন্দ্ৰ নাইক ভালপোৱা এটা লৰাক লৈ অভিজিত ভট্টাচাৰ্য ৰচনা কৰিছিল আৰু ডাঙৰ কথা কি একেখন নাটক মই তিনি বছৰ তাৰপিছত এবছৰ মই ইতিহাসত পৰিছোঁ তিনিটা বছৰে মানুহৰ পূৰ্ণ উদ্যমে আমাক নাটকখন চাইছে আৰু এটা কথা প্ৰমাণ কৰিছে যে ভূপেন্দ্ৰা নাথাকিলেও ভূপেন্দ্ৰা থাকিলেও ভূপেন্দ্ৰ গানৰ যে সদায় আদৰ আছে সমাজৰ আছে ভূপেন্দ্ৰাক ভালপোৱা মানুহ যে কমি যোৱা নাই তাৰ প্ৰমাণ হ'ল ভুল নুবুজা ভূপেন্দা নাটকখনো আৰু মোৰ সৌভাগ্য ভূপেন্দ্ৰাৰ ওপৰত দুখন নাটক হৈছে এতিয়ালৈকে থিয়েটাৰত এখন হ'ল শৈশৱতে ধেমালিতে সেইটো ভাগ্যদ্বীপ সেইখনৰ নায়ক মই আছিলোঁ আৰু ভুল নুবুজোৱা ভূপেন্দা সেইখনৰ নায়ক মই আছিলোঁ সেইটো কাৰণে মোৰ খুব ভাল লগা মই চাগে কপাল ঢালমোৰ ভূপেন দাৰ দুখন নাটক মই কৰিবলৈ পাইছোঁ সেই নাটকখন মানুহৰ মন মগজু চুই আছে চুই থাকিব সদায় থাকিব ধন্যবাদ দাদা ইমানখিনিয়ে জনোৱাৰ বাবে আৰু আছে আমাৰ মাজত অভিনেতা অভিনেত্ৰীসকল আৰু আমি যাম বাইদেউ আমাৰ চেনেলৰ আপোনাক স্বাগতম জনাইছোঁ কি ক'ব এইবছৰ আপোনালোকে ৰাজধানী থিয়েটাৰ নতুন এখন থিয়েটাৰ এইখন থিয়েটাৰত আপোনালোকে তিনিখন নাটক এইবাৰ কৰিব কি ক'ব এই বিষয়ে তিনিওখনে খুব সুন্দৰ নাটক আমাৰ অলৰেডি মুচি দিম তোমাৰ হেন্দু নাটকখন ইতিমধ্যে মিউজিক কৰি হৈ গৈছে আৰু আমি কালিৰ পৰা বিশ্বনাথ জীয়াই আছে ৰাজদ্বীপৰ এখন নাটক আৰম্ভ কৰিছোঁ তিনি নম্বৰ নাটকখন এতিয়ালৈকে আমি গম পোৱা নাই কিন্তু ভাল বুলি শুনিছোঁ আৰম্ভ কৰা নাই খুবেই ভাল আৰু ভাল ধুনীয়া ধুনীয়া দুটা চৰিত্ৰত মই অভিনয় কৰি আছোঁ ভাল লাগিছে কৰি ধন্যবাদ বাইদেউ ইমানখিনি জনোৱাৰ বাবে আৰু আমাৰ মাজত আছে তৰালে সমা বা বাইদেউ ভালেই আছে আপুনি আচ্ছা তিনিখন নাটকৰ আপুনি ধৰি লওক মিউজিক কৰি আছে মই দুখনৰ কৰি আছে নাটকটো হয় বিষয় কি কম মানে ভাল লাগিছে দুখন নাটকে বৰ ধুনীয়া নাটক আৰু বাকি আমি কষ্ট কৰিছো এতিয়া ৰাইজে ভাল পালে ভাল লাগিব ধন্যবাদ বাইদেউ ইমানখিনি জনাৰ বাবে আৰু আমাৰ মাজত উপস্থিত আছে এইখন থিয়েটাৰ অভিনেত্ৰী বাইদেউ

চকুৰ পানীখন অডিয়েঞ্চ যেতিয়া পাব খুব ভাল পাব এইখন নাটক আৰু এখন তপস্যা সেইখন এতিয়ালৈকে আমি হেৰি হোৱা নাই ৰিহাৰ্চেল হোৱা নাই হ'ব অতি সোনকালে খুব আশাবাদী এইবাৰ প্ৰথম বছৰ ৰাজধানী থিয়েটাৰৰ কিন্তু মৃদুল্লাৰ লগতো কাম কৰি আছো যথেষ্ট ভাল লাগিছে আৰু বহুত বেছি আশাবাদী আৰু আপোনালোকে আহি থাকিব চাব কেনেকুৱা পাই জনাব কিন্তু

বিশ্বনাথ চলি আছে ঘৰৰ ফেমিলি সুটি বহিব পৰা বহি একেলগে চাব পৰা নাটক এতিয়ালৈকে যিটোখন কৰিছো খুব ভাল হৈছে নাটকটো এইখনে ধন্যবাদ বাইদেউ বৰ্তমান উপস্থিত আছো ৰাজধানী থিয়েটাৰৰ প্ৰযোজিত বাইদেউৰ ওচৰত বাইদেউ নমস্কাৰ আমাৰ চেনেলে আপোনাক স্বাগতম জনাইছোঁ নতুন নাট্য দল এটা আপোনালোকে লৈ আগবাঢ়িছে ৰাইজৰ বাবে কি ক'ব এই বিষয়ে হয় আমি এয়া চৌব্বিছ পঁচিছ বৰ্ষত আমি নতুন মানে ৰাজধানী থিয়েটাৰ আপোনালোকৰ মাজলৈ যাব ওলাইছোঁ সকলো আশীৰ্বাদ কৰক যাতে আমি ভালকৈ ওলাই যাব পাৰোঁ প্ৰস্তুতি আমি তেনেধৰণেই কৰি আছোঁ বাকী আপোনালোকৰ সহায় সহযোগিতা আমাক লাগিব অসমীয়া সংস্কৃতিটো আৰু অকমান উঠক আমিও তাৰ মাজত অকমান হ'ব পাৰো

নাটকখন যেতিয়া আমি মানে কথা পাতিলোঁ নহয় সি তেতিয়াই মানে ক'লে যে বৌ আমি এখন ভাল নাটক এখন বেলেগ ধৰণৰ নাটক যিটো নাটক মানে ধৰক মৃদুলদাক ৰাইজে সকলো ভাল পাই আহিছে মৃদুলদাৰ এক্টিং খুব ভাল পায় মানুহে কিন্তু মৃদুলদাৰ যিটো লুক্স আহিছে ইয়াতে সেইটো মৃদুলদাৰ নিজেই মানে খুব মানে ভাল পাইছে যে নাই মোৰ লুক্সটো খুব ভাল আৰু যেতিয়া আমি নাটকখন পালোঁ পঢ়িলোঁ নাটকখনৰ কাহিনীও খুব ভাল পালে তেনেকে বিশ্বনাথখন মানুহে লৈছে কিন্তু এনেকুৱা নহয় যে বিশ্বনাথে লৈছে বাকী দুখনো কিন্তু মানুহে খুব চৰ্চাত আনিছে ভাল লাগিছে বাইদেউ ইমান খিনি আমাক সময় দিয়াৰ বাবে ধন্যবাদ